নমস্কাৰ বন্ধুসকল, আপোনালোকৰ মাজত আজি আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ ওচৰত আগবাঢ়ি আছোঁ। আপোনালোক চাই থাকিব। একচুৱেলি বহুত দিন হ'ল দেখাই পাই আছে আপোনালোকে, ভিডিঅ'টো বহুত কম দি আছোঁ। তো আকৌ মানে এটা ভাবিলোঁ যে আজি আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আগবাঢ়ি আছে, মানে দেখাবলৈ চেষ্টা কৰিম। তো একচুৱেলি পানীৰ মাজত মই কি দিওঁ, তো এইটো অকণমান দেখাবলৈ চেষ্টা কৰিম। তো ইয়াতে বুটৰ বাকলি দিয়া আছে, বুট আছে, তো ইয়াতে গুড় দিয়া আছে, আৰু ইয়াতে চাব বুটটো, আমি যিটো বুটটো খাওঁ এইটো বুটটো ডাইৰেক্ট দি থাওঁ। তো এইটো আপোনালোকে কৰিব পাৰে। তো পানীটো সদায় গৰম পানী খুৱাব, কাৰণ জানে এইবিলাক পানীটো মানে ছাগলীৰ কথা নাই, মানুহো এনেকুৱা চিষ্টেম কৰিব পাৰে। পানীটো গৰম কৰি ঠাণ্ডা কৰি খুৱাব লাগে, অকণমান মিহমে। যিহেতু গৰম দিন, তেওঁ ঠাণ্ডা পানী খুৱাব লাগিছিল, কিন্তু মই ঠাণ্ডা পানী নোখুৱাওঁ, গৰম পানীয়ে খুৱাই থাকোঁ। তাৰ মাজত ধৰক বুট চুট কিবা কিবি দিয়া আছে। দুটা বুট আছে ইয়াতে, মই অকণমান দেখাই আছোঁ, ইয়াতে চাব। আৰু বাকলিও আছে, বুটৰ বাকলি, আৰু মাকৈ যিটো কয়, মাকৈও মই ইয়াতে দি দিওঁ ডাইৰেক্ট। তো বহুত ধুনীয়াকৈ খায়, সেইকাৰণে মই এইটো মানে ট্ৰাই কৰি আছোঁ। তো কথাৰ ভিতৰত কথা হ'ল মানে আপোনালোকে ধৰক মই যেনেকুৱা হেৰি কৰি আছোঁ, মানে একচুৱেলি মই ক'ব গ'লে A to Z পানীৰ ওপৰতে ডিপেণ্ডিং কৰি আছোঁ। পানীটো বহুত ধুনীয়াকৈ খুৱাই সিহঁতক ৰাখি আছোঁ। আৰু বাকী ধৰক আছে এইবিলাক নেপিয়াৰৰ যিটো খেতি আছে, তো এইটো খেতিত মই খুৱাই থাকোঁ। তো 2 টাইম মানে পাৰিলে 3 টাইমে মই পানী দিওঁ। তো পানী খোৱাৰ পিছত পানীৰ মাজত কিবা কিবি দিয়া আছে, যাতে খালে সিহঁতৰ মানে এনাৰ্জিটো আহে। তেনেকুৱা ধৰক বুট আছে, মাকৈ আছে, আৰু বুট মানে দুটা কোৱালিটি আছে, আৰু বুটৰ বাকলিটো দিয়া আছে। আৰু ইয়াতে মিঠাই যিটো আছে, গুড় যিটো কয়, গুড়টো তাতে মিক্স কৰি দিওঁ। তো সেইকাৰণে তাতে ভালদৰে প্ৰটিনটো পায়। তো একচুৱেলি 3 টাইম মানে এইটো খোৱাৰ পিছত, তো পাৰিলে মই লিভাৰৰ ঔষধটো অলপ চলপ মিক্স কৰি দিওঁ ইয়াতে, যিহেতু ইহঁতৰ ৰুচিটো বাঢ়িব। আৰু পাৰিলে 3 টাইমটো পানী খোৱাৰ পিছত সিহঁতৰ মানে ঘাঁহটো একেবাৰে কম লাগে, মানে কম পৰিমাণত দিলেও হয় আৰু। তো বাকী ইয়াতে দেখা পাই আছে যিবিলাক লিভাৰ ঔষধবিলাক, সিহঁতে এই ল'ৰাটোত দেখাই আছে। তো ভাইটিয়ে হয়, তো সি বহুত ধুনীয়াকৈ দি আছে। তো বাকী যেনেকুৱা চাওক, সিহঁতে কিমান ধুনীয়াকৈ খাই আছে। তো বহুত ধুনীয়াকৈ খায় পানীটো পাৰিলে নিজে অলপমান খাই চাব লাগে। যদি মিঠা অকণমান হ'ব লাগিব, তেতিয়াহ'লে ছাগলী যাতে খাই ভাল লাগে। তো তেতিয়াহ'লে মানুহৰ নিচিনাই চেম। তো এইটো পানীটো অকণমান মিঠা আছে, তো সেইকাৰণে বহুত ধুনীয়াকৈ খাই আছে। ইয়াতে যেনেকুৱা আৰু আপোনালোকে কিবা কিবি মিক্স কৰিব পাৰে, সামৰ্থ্য অনুযায়ী আপোনালোকৰ যেনেকুৱা সুবিধা হয়। তো একচুৱেলি গুড়টো বাধ্যতামূলক হয়, গুড়টো দিলে পানীটো বেছিকৈ খাব। পানীটো বেছি খালে সিহঁতৰ মানে গ্ৰোথটো মানে হওঁতে ভাল হয়। তেনেকুৱা ছাগলীবিলাক মানে এতিয়া অলপ কম ছাগলী আছে, তাৰ ভিতৰত খোৱা লোৱাটো অলপ ভাল হৈছে। বেলেগ গছৰ পাত চাত মানে একেবাৰে কম দি আছোঁ, বাকী পানীৰ ওপৰতে ডিপেণ্ডিং কৰি আছোঁ। ইয়াতে ধৰক গেছৰ কিবা দিব পাৰে আপোনালোকে, গেছৰ কিবা কিবি পোৱা যায়। তো এতিয়া আৰু এটা দি আছে, ইয়াতে চাব, এইটো অষ্টভেট, এইটো কেলছিয়ামৰ হেৰি হয়। তেনেকুৱা এইটো কেলছিয়াম হয়, কেলছিয়ামটো অকণমান দিলে। তো বাকী এইখিনি খোৱাৰ পিছত সিহঁতৰ যিটো পেটটো ভৰাৰ পিছত সিহঁতে যায় অকলে ৰেষ্ট ল'ব। ইয়াতে ঘৰটো আছে, ময়ো ঘৰো দেখাম। তো বাকী দুটা, এইটো ছাগলীটো দেখাই পাইছে, এইটো বেছি দিন নাই, আৰু এইটো কলাটো বেছি দিন নাই। বাকী যিকেইটা আছে অলপ মানে কম দিনত প্ৰেগনেণ্ট হয়, আৰু দুটামান মানে অতি সোনকালে বাচ্চা দিব। আৰু লোকেল ছাগলীতকৈ এইবিলাক ছাগলী বহুত শান্তশিষ্ট। তো আপোনালোকে যিবিলাক ফাৰ্মিং কৰি আছে, তো সিহঁতেও গম পায়। তো লোকেল ছাগলীতকৈ বেনিফিটটো বেছি বুলি ক'ব পাৰি, কাৰণ লোকেল ছাগলী হিচাপত বিক্ৰী কৰিলেও আপোনালোকে ছাগলীবিলাক কি হয়, গ্ৰোথটো বেছি হয়। যেনেকৈ মই লোকেল ছাগলী আজিকালি ইমান মানে ডাঙৰ নহয়তো, চব সৰুৱে থাকে না। আৰু বাহিৰৰ ছাগলীবিলাক কি হয়, ডাঙৰ চাইজৰ হয়। এইবিলাক ছাগলী দেখা পাইছে বহুত ডাঙৰ কিন্তু। তো সেইকাৰণে সিহঁতৰ মানে হেৰিটো বেছি। আৰু এটা ক্ৰছ আছে, ক্ৰছ ছাগলীবিলাক চাওক, এইটো এটা ক্ৰছ আছে, এইটো এটা ক্ৰছ আছে। ক্ৰছবিলাকো ডাঙৰ হয়। তো মই ছাজেষ্ট কৰোঁ মানে কি, লোকেলৰ পৰিৱৰ্তে লোকেল ৰাখিব পাৰে, বেয়া নহয় বাৰু। লোকেলৰ মানে ৰখাতকৈও আৰু কেইটামান এইবিলাক ছাগলী ৰাখিলেতো আপোনালোকে বেছি ছাকচেছ হ'ব পাৰিব নিজৰ ফাৰ্মিং কৰি। আৰু এটা কথা, গৰম দিন, তো আপোনালোকে যিমান পাৰে ছাগলীবিলাক হেৰি কৰিব, ঠাণ্ডা জেগাত ৰাখিবলৈ চেষ্টা কৰিব, যিহেতু গৰমটো বহুত বেছি হয়। অলপ চলপ এটা দুটা পাত দিছোঁ, যিহেতু পাত পাবলৈ বহুত টান হয়। তো বাকী নেপিয়াৰৰ খেতিটো আছে মোৰ তাত, তো আপোনালোকে দেখাই পাই আছে। নেপিয়াৰৰ খেতিৰ ওপৰতে ডিপেণ্ডিং কৰি আছোঁ। বাকী পানী চানী কিবা কিবি এইবিলাক খুৱাই আছোঁ। আৰু দানাটো একেবাৰে নিদিওঁ, মই অলপ চলপ চাপৰ দিওঁ। আৰু তেনেকুৱা এইটো ডুম্বাটো চাওক,
এইটো আছিল মুৰ্গীটো চাওক তেনেকুৱা আৰু দুটা এটা কিছুমান নেপিয়াৰৰ প্ৰতি আকৰ্ষণ বেছি তো সিহঁতে নেপিয়াৰ খুৱাই আছে মই জুম কৰি দেখাই দি আছোঁ ইয়াতে এই দুটা খাই আছে নেপিয়াৰ মানে বেছি নাই মাটিটো অকণমান কম হোৱাৰ কাৰণে বেছি লগাব পৰা নাই ইফালে এটা পাত কৰিছোঁ ইফালে খোৱা নাই তো এই তাতে অকণমান ডাঙৰ কৰিব দিছোঁ তো অলপ চলপ ইয়াতো পাত ৰাখিছিলোঁ তো সিহঁতে যেতিয়া চব ছাগলী চব বস্তু কেতিয়াবা চব খায় বাৰু তো কেতিয়াবা কিছুমান ছাগলীৰ বাৰু নেপিয়াৰটো খাই হেৰি হয় মানে মই দেখা পাই আছোঁ নেপিয়াৰটো বহুত ধুনীয়াকৈ খায় চব ছাগলীয়ে তো কিছুমান যদি নাখায় তো সিহঁতে পাত চাত খাব পাৰে তেনেকুৱাই মানুহৰ নিচিনাই আৰু এটা বস্তু সদায় মানে সিহঁতে খাবলৈ মন নকৰে তো আজি এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা সুধিব লগা থাকে তেতিয়াহ'লে কমেণ্ট কৰি সুধিব পাৰে থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'